গুড মর্নিং ফ্রেন্ড, কি খবর? সকলোৱে আশা কৰো ভাল আৰু মোৰো ভাল। পুনৰবাৰ মেঘালী ব্লগছলৈ স্বাগতম জনাই আজি ভিডিঅ'টি আৰম্ভ কৰিব লৈছোঁ। আজি কি কি হয়, আজি নামঘৰত যাবলৈ ইয়াৰ মই ওলাইছোঁ। আৰু যদি ভিডিঅ'টো চাই ভাল লাগে তেতিয়াহ'লে লাইক কমেণ্ট কৰিব, লগতে ছাবস্ক্ৰাইব কৰি দিব চেনেলটো। বলক এতিয়া কি কি হয় আপোনালোকক দেখাবলৈ চেষ্টা কৰোঁ, তেতিয়াহ'লে ৰখি নাথাকোঁ, ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। একদম নামঘৰলৈ যাবলৈ ৰেডি হৈ গৈছোঁ। সেইজনী আমাৰ কালি যে কৈ আছিলোঁ, এটাই আজি একদম খাটাং, একদম বুৱতী নদীত গা ধুব ন বোলো, ভয় লাগি আছেনে? আইয়া ভয় লাগি আছে বোলো, চাই থাকিব ভিডিঅ'টো শেষলৈকে দেই, বাই বাই। ৰাস্তাৰ অৱস্থা চাওক, ৰাস্তাৰ অৱস্থা ডাকে।
নমাহে কথা আৰু আমাৰ গোপিনী এয়া বহুত দ আজি বহুত পানী বাঢ়িছে এয়া চাই থাকক ভিডিঅ' শেষলৈকে প্ৰথমে পানী পূজা তাৰপিছত শুনো লাহে লাহে যাবি দেই Yeah!
ভিডিওটা ইমানেই আর নতুন ভিডিও এটা সত্যি লগ পাই আছো। বাই বাই, বাই বাই কৈ দিয়া হল।